হেল্ল' বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আজি আমি কথা পাতিম যে ডিছপ্লেৰ বিষয়ে, মানে ডিছপ্লে কি, মানে মোবাইলত যে ডিছপ্লে থাকে সেই ডিছপ্লেটোৰ বিষয়ে আলোচনা কৰিম। আমি যেতিয়া সাধাৰণতে মোবাইল এটা কিনিব যাওঁ মাৰ্কেটত, তেতিয়া আমি বেছিকৈ গুৰুত্ব দিওঁ যে মোবাইলৰ ষ্ট'ৰেজৰ বিষয়ে, ষ্ট'ৰেজ কিমান আছে বা ৰম কিমান আছে, ৰেম কিমান আছে, 2GB 3GB, সেইটোৰ ওপৰত বেছি গুৰুত্ব বা মোবাইলটোত চাওঁ যে প্ৰচেছৰ কেনেকুৱা, প্ৰচেছৰ ভাল হ'লে ফোনটো ভাল বুলি ভাবোঁ। আৰু কেমেৰাটো চাওঁ 8 মেগাপিক্সেল আছে নে 20 মেগাপিক্সেল আছে বা 24 এনেকুৱা ধৰণৰ বস্তুবিলাক। কিন্তু ডিছপ্লেটোৰ বিষয়ে আমি ভালকৈ নাজানো। ডিছপ্লেটো যাতে মোবাইল এটাত ডিছপ্লেটো যাতে গুৰুত্বপূৰ্ণ অপৰিহাৰ্য অংগ থাকে, সেইটো আমি ভালকৈ বুজি নাপাওঁ। আহক আমি আজি ভালকৈ চাই লওঁ। এতিয়া মেইন কথাটো হ'ল যে ডিছপ্লে কেনেকুৱা বস্তু, ডিছপ্লে বা সেই ধৰণৰ থাকে। ডিছপ্লে আমাৰ যদি বৰ্তমান যুগত আমি চাবলৈ যাওঁ, ডিছপ্লে আমাৰ 4 ধৰণৰ ডিছপ্লে থাকে। TFT ডিছপ্লে থাকে, IPS ডিছপ্লে থাকে, Amoled ডিছপ্লে থাকে, মানে ছুপাৰ এমলেড। আগতে Amoled দিছিলে, আজিকালি ছুপাৰ এমলেড কৰি দিছে। আৰু আপোনাৰ ৰেটিনাৰ ডিছপ্লে থাকে, যিটো ডিছপ্লে আপোনাৰ আইফোনত ব্যৱহাৰ কৰে। এই ডিছপ্লেটোৰ দামো বহুত, আৰু বেছিভাগ চলি আছে বৰ্তমান মাৰ্কেটত আজিকালি IPS LCD ডিছপ্লে, যিটো আপোনাৰ ৰিয়েলমি, ভিভ', অপো এইবিলাক ফোনে ইউজ কৰে। যিটো মানে 15,000 12,000 ওপৰৰ টাৰ্গেটত যিটো বাজেট থাকে, সেই বাজেটবিলাকত IPS LCD ডিছপ্লেটো ইউজ কৰে। এতিয়া ডিছপ্লে আপোনাৰ 4 প্ৰকাৰৰ থাকে। প্ৰথম যদি মই ক'বলৈ যাওঁ, 3FT ডিছপ্লে থাকে, যিটো আপোনাৰ 4-5 হাজাৰৰ যিবিলাক বাজেটৰ ফোন আছে সেইবিলাক ফোনত 3FT ডিছপ্লে ইউজ কৰে। আৰু আপোনাৰ যিটো IPS LCD ডিছপ্লে আছে, সেইটো আপোনাৰ 8,000 9,000 ওপৰত যিমানবোৰ ফোন আছে সেইবিলাক ফোনত IPS LCD ডিছপ্লেটো ইউজ কৰে। IPS LCD ডিছপ্লে হ'লে যিটো আপোনাৰ কালাৰৰ ট্ৰেনজেকশ্যন থাকে, কালাৰবিলাক ব্ৰাইটনেছ আপুনি ধুনীয়া পাব। আপুনি ফটো এখন মাৰিলে ধুনীয়া এটা ফটো দেখা পাব, মানে ভিডিঅ' কোৱালিটি চাই ভাল পাব, ভিডিঅ'বোৰ চালে তাত ভাল পাব। IPS LCD ডিছপ্লেটো একদম মোটা হয় আপোনাৰ, আৰু এতিয়া আপুনি এটা টাচ কৰিলে বস্তুটো কোনো ধৰণৰ ৰং ফাহি নুঠে IPS LCD ডিছপ্লেত। কিন্তু যদি আপুনি TFT ডিছপ্লেত যদি চায়, তেতিয়াহ'লে সেইবিলাক ডিছপ্লেত মানে বহুত কাম নাই। তাৰমানে বস্তুটো কেনেকুৱা নৰ্মেল হয়, ফোনটো যদি পৰি যায় TFT ডিছপ্লেটো মানে ভাঙি যোৱাৰ চান্স থাকে। TFT ডিছপ্লেত আপুনি ফটো কোৱালিটি, ভিডিঅ' কোৱালিটি ইমান এটা ভাল নাপাব। গতিকে TFT ডিছপ্লে আপোনাৰ 4-5 হাজাৰৰ যিমান বাজেটৰ ফোন আছে, 4-5ৰ সিমানতে TFT ডিছপ্লে ইউজ কৰে। তাৰপিছত আহিল ছুপাৰ এমলেড, মানে Amoled ডিছপ্লে। Amoledৰ অৰ্থটো হৈছে ছুপাৰ এমলেড। ছুপাৰ এমলেড ডিছপ্লেটো কেনেকুৱা, 99% আপুনি ট্ৰু কালাৰ পাব। ইয়াত ব্ৰাইটনেছ ধুনীয়া পাব, কণ্ট্ৰাষ্ট ধুনীয়া পাব। ফটো এখন যেতিয়া আপুনি ফটো তুলিব, তেতিয়া আপুনি ফটোখন চালে ধুনীয়াকৈ আপোনাৰ ক্লিন পিকচাৰ আহিব। আপোনাৰ অৰিজিনেল বডি খালী চকুৰে যেনেকুৱা আপুনি মানুহটোৰ যেনেকুৱা পিকচাৰ, মানে ফটোখন যেনেকুৱা দেখা পায়, মানে বডিটো যেনেকুৱা দেখা পায়, মোবাইলটো সেনেকুৱা দেখা পায়। মানে ইয়াত যিটো কালাৰ থাকে পিক্সেলবোৰ, যদি ব্লেক কালাৰ লাগে আপোনাক ব্লেক কালাৰে দেখুৱাই দিয়ে, ৰেড কালাৰ লাগিলে আপোনাৰ এটা পিক্সেল থাকে, এইবিলাক পিক্সেলৰ ওপৰত নিৰ্ভৰ কৰে। সেই ছুপাৰ এমলেড ডিছপ্লেত পিক্সেলৰ সহায়ত ভাল এটা অৰিজিনেল কালাৰ দেখা দিয়ে। বাট যিবিলাক আপোনাৰ TFT ডিছপ্লে আছিল বা IPS LCD, সিমান এটা ঠিক নাথাকে। TFTটো একেবাৰে কামেই নাই। যিটো ল' বাজেট ফোন থাকে, তাত TFT ডিছপ্লে ইউজ কৰে, সেইবাবে আপুনি ভিডিঅ' চালে বা ফটো চালে সেইপিনে ভাল নাপায়। মানে কেনেকুৱা একদম হোৱাইট হৈ যায় বস্তুবিলাক, আপুনি নিজে গম পাইছে। যিবিলাক লাভা ফোন আছে, মাইক্ৰ'মেক্স ফোনত চাব আপুনি, ফটো চালে একদম হোৱাইট হৈ দেখা পায়। সেইটো কাম নাই, সেইটো ডিছপ্লে পৰি গ'লে ভাঙি যায় এইবিলাক। আৰু যিবিলাক আপোনাৰ নতুন ফোন আজিকালি আহিছে, MI, Redmi এইবিলাক, ৰিয়েলমি এইবিলাক, যিবিলাক 10-12 হাজাৰ, সেইবিলাকত IPS LCD ইউজ কৰে। IPS LCDটো বহুত TFTতকৈ বহুত ভাল। আৰু যিটো ছুপাৰ এমলেড, আজিকালি ছুপাৰ এমলেড আগতে চেমচাঙে ইউজ কৰিছিল, আজিকালি চব কোম্পানীয়ে ইউজ কৰে। ছুপাৰ এমলেড আপুনি ধুনীয়া পাব। ইয়াত বেটাৰী কণ্ডিশ্যন বহুত কমকৈ খাব, মানে বেটাৰী পাৱাৰটো বহুত কমকৈ খায় IPS LCD বা TFTতকৈ। আৰু ইয়াত আপুনি কালাৰটো একদম নেচাৰেল পাব। ঠিক তেনেদৰে আপোনাৰ ৰেটিনা ডিছপ্লে, যিটো আইফোনে ইউজ কৰে, সেইটো চেমচাঙৰে ডিছপ্লে হয়। আইফোনত তাত কেৱল মানে আইফোনে ইউজ কৰে বা চেমচাঙে তাত চেল কৰে, মানে একেই ডিছপ্লে। অৰিজিনেল নাম বুলি ক'লে ছুপাৰ এমলেডে, কেৱল আইফোনে ইউজ কৰে ভিতৰত ৰেটিনা নাম বুলি দিছে। যিহেতু কোম্পানী দুটা বেলেগ, সেইকাৰণে নামটো বেলেগ কৰি দিছে, যাতে মানুহৰ কোনো ভুল ধাৰণা নহ'লে। মানুহ হয়তো আইফোন কিনিব পৰেতো, সেইকাৰণে ডিছপ্লে নামটো বেলেগ কৰি দিছে। সিহঁতৰ কথা সিহঁতে সেইমতে চেঞ্জ কৰি লৈছে। গতিকে ৰেটিনা ডিছপ্লে মানে যিটো আপোনাৰ ছুপাৰ এমলেডে মানে কেনেকুৱা একেই, আৰু যিটো আপোনাৰ কালাৰ আছে, কালাৰ ট্ৰেনজেকশ্যন ভাল পাব, ব্ৰাইটনেছ ভাল পাব। তাৰোপৰি আপোনাৰ ৰাতি যদি আপুনি ইউজ কৰে, আপোনাৰ চকুৰ কোনো ধৰণৰ অসুবিধা নাপায় এনেকুৱা ডিছপ্লে। আৰু আপুনি ভিডিঅ' কোৱালিটি চাই ভাল পাব। গতিকে মোবাইল এটা কিনিলে আপোনাৰ ডিছপ্লেৰ এটা অপৰিহাৰ্য অংগ থাকে। গতিকে এইবাৰৰ পৰা নেক্সট টাইম আপুনি মোবাইল ইউজ কৰিলে আপুনি ডিছপ্লেটো চাই ল'ব। গতিকে যদি ভিডিঅ'টো ভাল লাগিছে